মৰম শ্ৰদ্ধা ৰাইজ, বিশ্বত মহামাৰী ৰূপ ধাৰণ কৰা কৰোণা ভাইৰাছ প্ৰতিৰোধৰ বাবে গণসজাগতা সৃষ্টিৰ প্ৰয়াসেৰে ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ অধীনত ডিগবৈ মহাবিদ্যালয়ৰ তৰফৰ পৰা এই অভিযান আৰম্ভ কৰা হৈছে। ৰাইজ, এই ভাইৰাছৰ দ্বাৰা আক্ৰান্ত ব্যক্তিজনৰ শাৰীৰিক লক্ষণসমূহ হৈছে শুকান কাহ, তীব্ৰ জ্বৰ, গাঁঠিৰ বিষ, উশাহ নিশাহত কষ্ট অনুভৱ, বমি আৰু পায়খানা। এই আটাইকেইটা লক্ষণ শৰীৰত দেখা দিলে কৰোণা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত সন্দেহ বুলি অৱকাশ আছে। কৰোণা ভাইৰাছৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে আমি প্ৰথমতে সকলোৱে কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগে, যেনে সদায় পৰিষ্কাৰ পৰিচ্ছন্নতাকৈ থাকিব লাগে, মানুহৰ সমাগম হোৱা ঠাইত যাব নালাগে, মুখত মাস্ক পৰিধান কৰিব লাগে, সঘনাই হাত দুখন চাবোন বা চেনিটাইজাৰে ধুই থাকিব লাগে, খোৱা খাদ্য বা পানী গৰম হৈ থকা অৱস্থাত খাব লাগে, আদা জলকীয়া পিঁয়াজ জালুক আদি খাব লাগে যাতে শৰীৰটো সকলো সময়তে গৰম হৈ থাকে, মানুহৰ লগত এক বা দুই মিটাৰ দূৰত্বত থাকিহে কথা পাতিব লাগে, পৰাপক্ষত ঘৰৰ বাহিৰ হ'ব নালাগে, বাহিৰৰ পৰা ঘৰৰ ভিতৰত প্ৰৱেশ কৰাৰ আগতে হাত মুখ কাপোৰ কানি আদি ধুব লাগে, যিকোনো ঠাণ্ডাজাতীয় খাদ্য খোৱাৰ পৰা বিৰত থাকিব লাগে। আহক ৰাইজ, আমি এই সাৱধানতাখিনি অৱলম্বন কৰি আমি নিজেও সুৰক্ষিত থাকোঁ আৰু আনকো সুৰক্ষিত কৰি ৰখাত সহায় কৰোঁ। ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ অধীনত ডিগবৈ মহাবিদ্যালয়ৰ তৰফৰ পৰা জনাব বিচাৰোঁ যে ভয় নাখাব, সাৱধানে থাকিব, যদি এনে লক্ষণ দেখা পায় চিকিৎসালয়লৈ যাবলৈ ভয় নাখাব। এয়াই আমাৰ আপোনালোকলৈ বিনম্ৰ অনুৰোধ। ধন্যবাদ।